নমস্কাৰ বন্ধুসকল এট আৱাৰ চেনেললৈ আপোনালোকক স্বাগতম আজিৰ এই ভিডিঅ'টোত আমি বিশেষকৈ কেইটামান ইম্পৰ্টেণ্ট ন'টিছ ডিছকাশ্যন কৰিম ৰিগাৰ্ডিং কটন ইউনিভাৰ্চিটি লগতে আছাম ইউনিভাৰ্চিটি শ্বিলচৰ পোনপ্ৰথমে মই আপোনালোকক জনাব বিচাৰোঁ যে কটন ইউনিভাৰ্চিটিয়ে তিনিখন লেটেষ্ট ইম্পৰ্টেণ্ট ন'টিছ ইছ্যু কৰিছে ফৰ ইউ জি এণ্ড পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ আণ্ডাৰ কটন ইউনিভাৰ্চিটি লগতে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ বাবে টেস্ট শিডিউল ইস্যু করেছে বাই কটন ইউনিভার্সিটি এই বিষয়ে আমি আলোচনা করিম ভেরি শর্ট ভিতৰতে ভিতরতে আমি আলোচনা কৰিম আসাম ইউনিভার্সিটি শিলচরে স্পট কাউন্সিলিং শিডিউল ইস্যু করেছে ফর বিটেক এডমিশন ফর দ্য সেশন টু থাউজেন্ড টুয়েনটি ওয়ান টু গতি যদি ইন্টারেস্টেড হয় ভিডিও তো শেষ চাব চাবেন সো পথমে আমি কটন ইউনিভার্সিটির তিন মস্ট ইম্পর্টে নোটিফিকেশন আমি ডিসকাশন করিম ওয়ান বাই ওয়ান প্রথমে চাও রিগার্ডিং দ্য আপোনালোকৰ টেম্পৰেৰী আই ডি কাৰ্ডছ ফৰ দ্য ষ্টুডেণ্টছ ফ্ৰেণ্ডছ আপোনালোকে সকলোৱে গম পাইছে যে কটন ইউনিভাৰ্চিটি প্ৰত্যেক বছৰে নিউ ষ্টুডেণ্টসমূহক আই ডি কাৰ্ড ইছ্যু কৰে বাট বহুতো নিউ ষ্টুডেণ্ট এনেকুৱা আছে যিবিলাকে আইডি কাৰ্ড পোৱা নাই আৰু আপোনালোকৰ প্ৰত্যেক বছৰে কি হয় আপোনালোকৰ তাতে ইলেকশ্যন হয় ষ্টুডেণ্ট ইলেকশ্যন আৰু ষ্টুডেণ্ট ইলেকশ্যনত ভোট কাষ্টিং কৰিবৰ বাবে আপোনালোকক আইডি কাৰ্ডৰ প্ৰয়োজন হয় বাট কটন ইউনিভাৰ্চিটিয়ে এতিয়ালৈকে কিছুমান এইচ এছ ফাৰ্ষ্ট ফাৰ্ষ্ট ইয়েৰ আৰু পি জি ফাৰ্ষ্ট ইয়েৰ আৰু ফাৰ্ষ্ট ছেমেষ্টাৰ ষ্টুডেণ্টসমূহক কি দিব পৰা নাই অৰিজিনেল আই ডি কাৰ্ড এতিয়ালৈকে ইছ্যু কৰিব পৰা নাই যাৰ কাৰণে কি কৰিছে যে কটন ইউনিভাৰ্চিটি কি কৈছে যে আপোনালোকে উইথ দ্য হেল্প অফ টেম্পৰেৰী আই ডি কাৰ্ড আপোনালোকে ভোট কাষ্ট কৰিব পাৰিব চ' সেই ন'টিছটো আমি ইয়াতে ডিটেইলছত চাম ডিছকাশ্যন কৰোঁ দিছ ইজ ফৰ ইনফৰ্মেশ্যন ডেট বনাফাইড কটন ইউনিভাৰ্চিটি এজ এছ ফাৰ্ষ্ট ইয়াৰ এণ্ড পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ ষ্টুডেণ্টছ হু হেভ নট ইয়েট ৰিচিভ দেয়াৰ আইডেণ্টি কাৰ্ডছ উইল বি এলাউড টু কাষ্ট দেয়াৰ ভটছ ইন চি ইউ এছ ইউ কটন ইউনিভাৰ্চিটি ষ্টুডেণ্ট ইউনিয়ন ইলেকশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু ইফে প্ৰডিউচ এ প্ৰিণ্ট আউট অফ দেয়াৰ টেম্প'ৰী আই ডি কাৰ্ডছ ফ্ৰেছলি ডাউনলোডেড ফ্ৰম দেয়াৰ এডমিশ্যন একাউণ্টছ আপোনালোকৰ এডমিশ্যন একাউণ্টছৰ পৰা ফ্ৰেছলি আপোনালোকে ডাউনলোড কৰিব পাৰিব টেম্পৰেৰিলি ফৰ প্ৰিণ্ট আউট অফ আই ডি কার্ডস এইখন ডাউনলোড কৰি পেলাই আপোনালোকে প্ৰিণ্ট আউট কৰিব প্ৰিণ্ট আউট করে আপনার দিয়ে আপোনালোকে কি কৰিব পাৰিব ভোট কাষ্টিং কৰিব পাৰিব আৰু এইটো অকল কোনে পাৰিব অনলি বাই দ্য বনাফাইড অৰ অৰিজিনেল ষ্টুডেণ্টছ অফ কটন ইউনিভার্সিটি অফ এইচ এছ ফাৰ্ষ্ট ইয়ার এণ্ড পি জি ফাৰ্ষ্ট সেমেস্টার নেক্সট আপোনালোকে চাব ইয়াতে আপনার এই আইডি কার্ডখনের ভেলিডিটি কি দিন থাকবে ইট উইল বি টিল দ্য থার্টি ফার্স্ট জানুয়ারি টু থাউজেন্ড টুয়েন্টি টু ই টুয়েন্টি টু হব ইয়াতে হ্যাঁ ইট উইল বি টুয়েন্টি টু থার্টি ফার্স্ট জানুয়ারি টু থাউজেন্ড টুয়েেন্টি টু লকে আপনাদের আইডি কার্ডের ভেলিডিটি থাকি আর আপনার যদি কিনা ধরনের প্রবলেম পায় ইন প্রিন্টিং আউট দিছ টেম্পরেি আইডি কার্ড তেন আপনাদের কন্টেক্টারি ইয়াতে আপনার দিছে ফৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰ আপোনালোকে এই দুজন ব্যক্তিক কণ্টেক্ট কৰিব পাৰে আৰু ফৰ পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ আপোনালোকে ইয়াতে চাৰিজন ব্যক্তিৰ নাম দি আছে এই চাৰিজন ব্যক্তিক আপোনালোকৰ অফিচত কণ্টেক্ট কৰিব পাৰিব ফৰ ইছুইং দ্য টেম্পৰেৰী আই ডি কাৰ্ড অ'কে ফৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰ এণ্ড পি জি ফাৰ্ষ্ট ছেম নেক্সট আপোনালোকৰ চাব ইয়াতে নেক্সট ন'টিছটো আপোনালোকৰ বাবে আছে প্ৰগ্ৰাম ফৰ এইচ এছ ফাৰ্ষ্ট ইউনিট টেষ্ট এক্সামিনেশ্যন এইচ এছ ফাৰ্ষ্ট ইয়েৰ ফাৰ্ষ্ট ইউনিট টেষ্টৰ শ্বিডিউল ইছ্যু কৰিছে আপোনালোকে শ্বিডিউলটো চাব পাৰে ডাউনলোড কৰিব পাৰে প্ৰগ্ৰাম ফৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ ফাৰ্ষ্ট ইউনিট টেষ্ট এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টু আপোনালোকৰ একজাম ষ্টাৰ্ট হ'ব ফ্ৰম নাইণ্টিন জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু টিল টুৱেণ্টি ফাইভ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু গতিকে আপোনালোকে ইয়াতে চাই ল'ব আপোনালোকৰ এক্সাম ষ্টাৰ্ট কেতিয়াবা কেইটা শ্বিফ্টত আপোনালোকৰ একজাম হ'ব সেই বিষয়েও দিয়া আছে আপোনালোকে চাই ল'ব আপোনাৰ ছাবজেক্ট কি হয় কোনটো শিফ্টত কোনটো ডেজ বা ডেটত আপোনাৰ এক্সাম আছে আপোনালোকে চাই ল'ব পাৰিব নেক্সট থাৰ্ড ন'টিছটো যিটো ইছ্যু কৰিছে আপোনালোকৰ বাবে ইয়াতে চাওক আই ডি কাৰ্ড ন'টিছ ফৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰ এণ্ড পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ আগতে যিখন আমি ন'টিছ ডিছকাশ্যন কৰিলোঁ তাতে আপোনালোকে নিশ্চয় চাব পাৰিছিলে থাৰ্টি ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱান লিখি লিখা আছিলে সেইটো ইয়াতে কাৰেকশ্যন কৰি পেলাই আপোনালোকক দিছে সেইখন হ'ব আপোনালোকৰ থাৰ্টি ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু এতিয়া ফ্ৰেণ্ডছ আমি বিশেষকৈ আলোচনা কৰিম স্পৰ্ট কাউন্সিলিং ফৰ বি টেক এডমিশ্যন ফৰ দ্য চেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু ইন আছাম ইউনিভাৰ্চিটি শ্বিলচৰ ফ্ৰেণ্ডছ এই ন'টিছখনত আমি ডিটেইলছত ডিছকাশ্যন কৰিম আপোনালোকৰ অনলাইন এপ্লিকেশ্যন কেতিয়া কৰিব লাগে আপোনালোকৰ ডেট অফ কাউঞ্চিলিং কেতিয়া আছে আপোনালোকে ভিডিঅ'টো মিছ নকৰিব ইয়াতে নিশ্চয় চাব পাৰিছে ন'টিফিকেশ্যন ৰিগাৰ্ডিং স্পট বি টেক টি এছ এছ অ' টি টু থাউজেণ্ড টুৱেণ্টি ওৱান কাউঞ্চিলিং আমি এই বিষয়ে চাম ইয়াতে চাওক প্ৰথমতে আপোনালোকে ন'টিচটো ডাউনলোড কৰিব লাগিব লিংক মই ডেছক্ৰিপশ্যনত দি দিম তাতে পাই যাব ছ' ইয়াতে চাওক আমি ডিটেইলছত ডিচকাছ কৰিম যে কিমান ভেকেঞ্চি চিট আছে কোনটো ডিপাৰ্টমেণ্টত কিমান ভেকেণ্ট আছে আমি গোটেইখিনি ডিটেইলছত চাম চ' চাওক ইট ইজ হিয়াৰ বাই নটিভাইড ডেট এন অনলাইন স্পৰ্ট কাউঞ্চিলিং ইজ শ্বিডিউলড অন ফ'ৰ্থ জানুৱাৰী আপোনালোকৰ কাউঞ্চিলিং হ'ব অন ফ'ৰ্থ জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু ফৰ ফিলিং আপ দ্য ভেকেঞ্চিট ইন বি টেক ইন এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং কম্পিউটাৰ ছাইন্স এণ্ড ইঞ্জিনিয়াৰিং ডেট ইজ চি এছ ই এণ্ড ইলেক্ট্ৰনিকছ এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ডেট ইজ ইচি ই আণ্ডাৰ ত্রিগুণা সেন্ট স্কুলস অফ টেকনোলজি টি এস এস ও টি অফ আসাম ইউনিভার্সিটি এ সেন্ট্রেল ইউনিভার্সিটি শিলচর দ্য কেন্ডিডেট হ্যাভিং ভ্যালিড জে ডাবল ই স্কোর আর ইনভাইটেড ফর এপ্লিকেশন এন্ড এনরলমেন্ট থ্রু অনলাইন ফর স্পর্ট এডমিশন প্রসেস মেনশন বিলো যদি কোনোবাই ইন্টারেস্টেড হয় জে ডাবল ই ভ্যালিড স্কোর কার্ড আছে তিনহলে আপনাদের এই লিঙ্কত গৈ পেলায় এপ্লাই করবেন আপনার কাউন্সিলিং হবো অন ফোর্থ জানুয়ারি টু থাউজেন্ড টুৱেণ্টি টু চ' ইয়াতে আপোনালোকৰ শ্বিডিউলটো দি দিছে চাওক নাম্বাৰ অফ ভেকেঞ্চিছ এণ্ড ফিলিং আপ প্ৰচেছ ইয়াতে চাই ল'ব আপোনালোকৰ এ জি ই ডিপাৰ্টমেণ্টত আছে চাওক এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিঙত টেন ভেকেণ্ট আছে ই ডাব্লিউ এছ ওৱান থ্ৰী অ' বি চি এন চি এল নন ক্ৰিমিলেয়াৰ ক্ৰিমিলেয়াৰ দেন ফাইভ এছ চি এণ্ড ওৱান এছ টি দেন আপোনালোকে চাব ইয়াতে চি এছ চি ইয়াতে চাৰিটা চিট ভেকেণ্ট আছে ওৱান ফৰ ই ডাব্লিউ এছ ওৱান ফ'ৰ অ' বি চি নন ক্ৰিমিলেয়াৰ এণ্ড টু ফ'ৰ এছ চি দেন আপোনালোকে চাব ই চি ই ট'টেল ফাইভ চিটছ ভেকেণ্ট আছে আৰু ইয়াতে ই ডাব্লিউ এছ ওৱান চিট অ' বি চি এন চি এল ডেট ইজ নন ক্ৰিমিলেয়াৰ ওৱান চিটছ এণ্ড টু চিটছ ফ'ৰ এছ চি এণ্ড ওৱান চিট ফৰ এছ টি চ' এনেকুৱা আমি যদি চাব যাওঁ আমাৰ ট'টেল নাইণ্টিন চিটছ ভেকেণ্ট আছে আৰু ইয়াতে চাওক ফিলিং আপ ছিটছ ষ্ট্ৰিক্টলি বেষ্ট অন ভেলিউড অফ জে ডাবল ই স্কৰ অল ইন্ডিয়া রেঙ্ক আপনার যদি ভেলিড জে ডাবল ই স্কোর আছে সেইখানে আপনি এপ্লাই করবেন আদার ওয়াইজ আপনার এপ্লিকেশন রিজেক্ট হব আর আপনি এপ্লাই করবেন এই চাব চাবি এই লিঙ্ক আপনাদের লগ ইন করে পেলে রেজিস্ট্রেশন করব আর এপ্লাই করব পাব নেক্সট আপনাদের এপ্লিকেশন ফি সব রুপিজ সিক্স হান্ড্রেড ফর জেনারেল এন্ড অবি সি স্টুডেন্টস এন্ড রুপিজ ফাইভ হান্ড্রেড ফর অবি সি নন ক্রিমিলেয়ার ই ডাব্লিউ এস এণ্ড আপোনালোকে চাব ফ'ৰ হাণ্ড্ৰেড ফৰ এছ চি এছ টি এণ্ড পি ডাব্লিউ ডি ষ্টুডেণ্টছ দেন আপোনালোকৰ কি কি ডকুমেণ্টছ আপলোড কৰিব লাগিব ডিউৰিং দ্য প্ৰচেছ অফ এপ্লিকেশ্যন চাওক জে ডাব্লিউ ই স্ক'ৰ কাৰ্ড টেনথ পাছ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট টুৱেল্থ পাছ মাৰ্কশ্বীট এণ্ড চাৰ্টিফিকেট দেন কেটেগৰী চাৰ্টিফিকেট ইফ ইট ইজ আপ্লিকেবল ই ডাব্লিউ এচ অ' বি চি এন চি এল এছ চি এছ টি ইফ এনি এণ্ড আদাৰ্ছ ইফ এনি আপুনি কি কৰিব লাগিব আপলোড কৰিব লাগিব দেন আপোনালোকৰ এনুৱেল এডমিশ্যন ফি চাওক ইটো হ'ব বৰ্ণৰ Fifty-four thousand eight hundred forty-five rupees, excluding the application fee, examination fee, registration fee, hostel fees, and processing charges fee. Next, last date uh, of application is of counselling that is fourth January two thousand twenty-two. One duporia duporia Etta are joining to online classes. It will be from fifth January two thousand twenty-two. Okay, so. ফৰ ফাৰ্ডাৰ কুৱেৰী ইফ ইউ ৱান টু কুৱেৰী চামথিং ফাৰ্ডাৰ ইনফৰমেশ্যন ইউ কেন কণ্টেক্ট অন দিছ নাম্বাৰ আৰু ইউ কেন মেইল অন দিছ ইমেইল আই ডি অ'কে চ' এই আছিল আমাৰ ম'ষ্ট ইম্পৰ্টেণ্ট ইনফৰমেশ্যনখিনি আপোনালোকৰ বাবে যদি তথ্যখিনি ভাল লাগে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ফৰ মৰ আপডেটছ প্ৰেছ দ্য বেল আইকন থেংক ইউ হেভ এ গ্ৰেট ডে জয় আই অসম